Hello guys, কি খবর? ইয়া আছে লগৰ, ইয়া আছে মেহজাবিন, ইয়া আছে জেৰি, আৰু কেয়া হৈছে আমাৰ মন্দিৰা বাইদেউ, মুৰাচুৰি আছে, আইনে চাই চাই গাইছ। আমি ওলালো, এইটো আমাৰ গাৰ্লছ কমাৰ ৰুম আছিলে, এয়া চাওক আমাৰ পৰিৱেশ গাইছ। এইটো হৈছে আমাৰ ডিপাৰ্টমেণ্ট, আপোনালোকে দেখিছে, এইটো আমাৰ ডিপাৰ্টমেণ্ট হৈছে গাইছ। এয়া চাওক আমাৰ কলেজৰ পৰিৱেশ কেনেকুৱা লাগিছে গাইছ, জনাবচোন নিশ্চয়। মোক ইয়াত ভিডিঅ' এটা বনাই দিয়াচোন প্লিজ প্লিজ, মই খোজকাঢ়ি যাম, তুমি বনাই দিয়া না। এয়া আমাৰ কলেজৰ এন্ট্ৰেন্স গেট হয়, ওলালো কলেজৰ পৰা। তো গাইছ, এইটো চাই থাকক মোৰ ব্লগ চাওক গাইছ। ৰেহেজিমিনৰ এখন বাইকখন পেলাই দিলে, অ' নাই পেলোৱা মই, পিছত বোলে ভিডিঅ'টো বোলে কেটে নাপাকে বোলে কোনোবাই দেখিলো, অ' এই মোৰ বাইক পেলোৱা। এয়া চাওক, এয়া কাণ্ড চাওক, দেখিছে কাণ্ড, মই নাই। গাইছ, এইখন হৈছে মোৰ স্কুটি। এয়া চাওক, বৰষুণ ইয়াত নচলোঁ কাৰণে বৰষুণত গোটেই ভিজিলে, এয়া অলপ চাফা কৰি ল'ব লাগিব। তো গাইছ, হেলমেটটো পিন্ধি ল'লোঁ আৰু এতিয়া মই গৈ আছোঁ ষ্টাইল বজাৰ। এয়া গৈ আছে মন্দিৰাহঁত, ভিতৰত এনেদৰে প্ৰৱেশ কৰিলো। এয়া চাওক, দেখিব পাৰিছে আপোনালোকে, এয়া চাওক বিভিন্ন ইয়াত বস্তু আছে, বিভিন্ন বস্তু পোৱা যায়। এয়া আমি চিৰিত উঠিলো ওপৰলৈ যাবৰ কাৰণে, তো গাইছ এয়া আমি ওপৰত আহি আহি গ'লো। এতিয়া দেখিছে আপোনালোকে ইয়াত সেই বস্তু আছে, এয়া চাওক, এইটো এইবিলাকৰ দাম 350 টকা। তো এইবোৰ গাইছ, এইবোৰ বেগ, এইবোৰ 100 টকা, এইটো 150 টকা। ইমান ধুনীয়া ধুনীয়া এইবোৰ গিলিপ ছোৱালী মানুহৰ, এয়া চাওক কাণফুলি, এয়া নেকলেছ চাওক, দেখিব পাৰিছে আপোনালোকে। তো গাইছ, এয়া আমি ষ্টাইল বজাৰৰ পৰা ওলালোঁ, এতিয়া বহুত ধূপ লাগিছে সেইকাৰণে ঘৰ যাওঁ আৰু। মোৰ ব্লগটো যদি ভাল লাগে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি দিব। ব্লগ আছিলে এয়া জেলি, হাই কৰি দিয়া, অ'কে বাই বাই বাই।